নিউজ আহিছে আমাৰ হাতলৈ আমি দিলব বিচাৰিম নীতিশ কুমাৰক উপ প্ৰধানমন্ত্ৰীৰ অফাৰ দিয়া হৈছে যি আলোচনা চলি আছে আমাৰ ষ্টুডিঅ'ৰ মজিয়াত ইণ্ডিয়া এলায়েন্সে অফাৰ দিব নীতিশ কুমাৰক উপ প্ৰধানমন্ত্ৰীৰ পদ যচা হৈছে শীঘ্ৰে জে ডি ইউৰ কাক চাপিব ইণ্ডিয়া এলায়েন্স এই মুহূৰ্তৰ বিগ ডেভেলপমেণ্ট নিৰ্বাচনী ফলাফল এতিয়াও সম্পূৰ্ণকৈ ওলাবলৈ বাকী আছে আৰু এই মুহূৰ্তত এনেকুৱা ধৰণৰ ডাঙৰ ডেভেলপমেণ্ট সন্মুখলৈ আহিছে য'ত ইণ্ডিয়া এলায়েন্সে অফাৰ দিব নীতিশ কুমাৰক উপ প্ৰধানমন্ত্ৰীৰ পদ যচা হ'ব নীতিশ কুমাৰক বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ যি শেহতীয়াকৈ আৰ জে ডিৰ পৰা ওলাই গৈ বিজেপিৰ সৈতে চৰকাৰ গঠন কৰি বিহাৰৰ মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হৈছে সেই নীতিশ কুমাৰক ইণ্ডিয়া এলায়েন্সে এতিয়া অফাৰ আগবঢ়াইছে উপ প্ৰধানমন্ত্ৰী পিছ পৰি আছে 97,000 ভোটৰ ব্যৱধানত আপুনি কিবা কৈছে যে ইয়াত কিন্তু এটা ঘটনা হৈছে মানে জে ডি এছ আৰু জে ডি ইউ আৰু টি ডি পি তেওঁলোকৰ মিলি 30খন আসন যদি কংগ্ৰেছৰ নেতৃত্বত এলায়েন্সে যদি 230খন পায় 30খন হ'লে 260 মেজিক নাম্বাৰ একদম ওচৰলৈ গুচি যায় সেই হিচাপটোত গৈছে যদি সংখ্যাটো যদি যায় মহসিন কিবা কৈ বিচাৰিছিল মহসিন কৈ বিচাৰিছিলোঁ মই চমুকে এটা বাক্য মানে যিটো আপুনি ক'লে যে আলোচনা চলি আছে এই মজিয়াৰ পৰা কৈছোঁ মই ইয়াৰ পৰা ওলাই গৈ পেলাই আমাৰ দলৰ সভাপতিক লগত কথা পাতিম যদি বি পি এফ ইউ পি এল ইউ পি পি এল বা এ জি পি এ যদি বৰপেটাত যিটো আসন পায় যদি আমাৰ এতিয়াতো কোনেও একক সংখ্যাগরিষ্ঠভাৱে কৰিব নোৱাৰিব গতিকে আমি এ জি পিক ল'ব পাৰোঁ নেকি আমি কথা পাতিম আমাৰ দলে তেওঁলোকক হেৰি কৰক এপিল কৰক আমাৰ দলে তেওঁলোকক মাতক যে এ জি পিক আমাক লাগে এ জি পি আহক সেই চিন্তা চৰ্চাবোৰ আমি কৰিম যিহেতু হিমন্ত বিশ্ব শৰ্মা মহসিনে বিদায় ল'ব আমাৰ পৰা গতিকে মই আৰু আমি এতিয়া দেখা পাইছো যে 270 আমি এককভাৱে আমি লিড লৈ ট্ৰেণ্ড এটা আছে গতিকে মই ভাবো কাউণ্টিং আনাদাৰ বিজেপি এককভাৱে নহয় নহয় এন ডি এ তলত আছে এন ডি এ তলত আছে 295 আছে এন ডি এ কিন্তু বিজেপি এককভাৱে আছে 270 ট্ৰেণ্ডত লিডৰ যিটো ট্ৰেণ্ডটো গতিকে মই কৈছো যে কাউণ্টিং আনাদাৰ আৰু আধা কাউণ্টিং হ'ব বাকী আছে মই এইখিনিতে আমি ভাবো যে যিখিনি এচিভ কৰিব লাগে মানে 300লৈকে আমি যোৱাৰ এটা পচিবিলিটি আছে আৰু 300 হোৱা মানে এখন ষ্টেবল গভৰ্ণমেণ্ট আৰু ষ্টেবল গভৰ্ণমেণ্ট হোৱাৰ মানে কি হৈছে এই যে চেনচেক্সৰ আমি কথাবিলাক পাতি আছোঁ এইটো সাময়িকভাৱে যিটো এটা এটা ছেটবেক হৈছে আমি এইটো অভাৰকাম কৰিম ইণ্ডিয়ান ইকনমি ইজ ৰবাষ্ট এনাফ টু অভাৰকাম অল দোজ প্ৰব্লেম আৰু যিখিনি মই অহাৰ পৰা ষ্টুডিঅ'ত অহাৰ পৰা দুটা তিনিটা ষ্টেটমেণ্ট অহাৰ পাছৰ পৰা 25% যদি ৰিকভাৰী কৰিছোঁ তাৰ মানে এটা ট্ৰেণ্ড ইজ 46,00,000 কোটি টকা ইনভেষ্টৰ গ্ৰোথ ষ্টেবল গভৰ্ণমেণ্ট বিচাৰে আৰু ষ্টেবল গভৰ্ণমেণ্টখন এট দি এণ্ড অফ দি ডে দেখিব ষ্টেবল গভৰ্ণমেণ্ট এখন হ'বলৈ গৈ আছে এন ডি এ আমি ট্ৰেণ্ড এই মুহূৰ্তত দেখুৱাইছো আমাৰ দৰ্শকসকলক য'ত এন ডি এ এই মুহূৰ্তত 295 আসনত অগ্ৰগতি লাভ কৰি আছে ইণ্ডিয়া এলায়েন্সে 229 আসনত অগ্ৰগতি লাভ কৰি আছে ক্ৰমাৎ আকৰ্ষণীয় হৈ উঠিছে এই মুহূৰ্তৰ এই ফলাফল কাৰণ ব্ৰেকিং নিউজ আমাৰ হাতত আহিছে আমি জনাব বিচাৰিছো পিছ পৰি আছে প্ৰাক্তন মুখ্যমন্ত্ৰী মেহবুবা মুফতি অনন্তনাগ সমষ্টিৰ পিডিপি প্ৰাৰ্থী মেহবুবা মুফতি এই মুহূৰ্তত পিছ পৰি থকাৰ খবৰ আহিছে আমাৰ হাতলৈ 1,98,000 ভোটত পিছ পৰি আছে মেহবুবা মুফতি এন চিৰ প্ৰাৰ্থী মিয়া আলতাফ আহমেদৰ বৃহৎ অগ্ৰগতি অনন্তনাগ সমষ্টিৰ পিডিপি প্ৰাৰ্থী মেহবুবা মুফতি এই মুহূৰ্তত পিছ পৰি আছে বৃহৎ ভোটৰ ব্যৱধানত পিছ পৰি আছে জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মেহবুবা মুফতি মিয়া আলতাফ আহমেদে এই মুহূৰ্তত বৃহৎ অগ্ৰগতি লাভ কৰি আছে এই মুহূৰ্তৰ জম্মু কাশ্মীৰৰ খবৰ আমি জনাইছো প্ৰায় 97,000 ভোটত পিছ পৰি আছে উমৰ আব্দুল্লা আন এটা খবৰ জম্মু কাশ্মীৰৰ বাৰামুলা সমষ্টিৰ প্ৰাৰ্থী উমৰ আব্দুল্লা 97,000 ভোটত পিছ পৰি আছে ৱাৰিছ পাঞ্জাব দে মুৰব্বী অমৃতপাল সিং এই মুহূৰ্তত খাদুৰ চাহিবত 118,237 ভোটত অগ্ৰগতি লাভ কৰি আছে জেলৰ পৰাই নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে অমৃতপালে বৰ্তমান ডিব্ৰুগড় কাৰাগাৰত বন্দী হৈ আছে খালিস্তানী নেতা অমৃতপাল সিং খাদুৰ চাহিবত আমি পুনৰ জনাওঁ 118,237 ভোটত বৃহৎ অগ্ৰগতি লৈ আছে ৱাৰিছ পাঞ্জাব দে মুৰব্বী গৰাকীয়ে
আমাৰ বিভিন্ন প্ৰান্তত সাংবাদিকসকল আছে আমি যোগাযোগ স্থাপন কৰিম এই মুহূৰ্তত বিভিন্নজনৰ প্ৰতিক্ৰিয়া আমি জনাই গৈছো কিছু সময় পূৰ্বে ৰঞ্জিত দত্তৰ প্ৰতিক্ৰিয়া আমি জনাইছো আনহাতে ধুবুৰীৰ খবৰ যদি এই মুহূৰ্তত জনাওঁ ধুবুৰীত পুনৰ দ্বিতীয় স্থানলৈ আহিছে বদৰুদ্দিন আজমল তৃতীয় স্থানত পুনৰ জাভেদ ইছলাম গৈছে নেক টু নেক ফাইট দেখিবলৈ পোৱা গৈছিল বিশেষকৈ বৃহৎ ভোটৰ ব্যৱধানত এই মুহূৰ্তত ৰকিবুল হুছেইনে অগ্ৰগতি লাভ কৰি আছে ধুবুৰী সমষ্টিত ইয়াত ধুবুৰীৰ কথা আমি জনাইছো বদরুদ্দিন আজমলৰ বেলি মার যাওয়ার উপক্রম এই মুহূর্তত এক প্রকার খাতাং হয়েছে বদরুদ্দিন আজমলৰ বেলি মার যাব ধুবুরীত কেন্দ্রীয় মন্ত্রী